নমস্কার। এখন বিশ্বযুদ্ধর অপেক্ষাত আছে নাকি আলফা স্বাধীনর মুখ্য সেনাধ্যক্ষ পরেশ বড়ুয়া ওরফে পরেশ অসম? আলফা স্বাধীনর মুরব্বীজনে বিভিন্ন সংবাদ মাধ্যম যোগে বহু সময়ত বহু কথাই ব্যক্ত করে আহিছে, যদিও হয়তো বহু কথাই কবলে এতিয়াও বাকি আছে। পাঁচ বছরমানৰ পূৰ্বে আলফা স্বাধীনৰ মুৰব্বীগৰাকীয়ে মোৰ সৈতে এক টেলিফোনিক সাক্ষাৎকাৰত কেইবাটাও গুৰুত্বপূৰ্ণ কথা ব্যক্ত কৰিছিল। হয়তো কতো কোৱা নাই উক্ত কথাবোৰ। উক্ত কথাবোৰ সবিস্তাৰে বাতৰি কাকতত প্ৰকাশিত হৈছিল, যদিও সেই সময়ত মই ছেটেলাইট চেনেলত জড়িত হৈ থকা নাছিলোঁ, অথবা আজিৰ দৰে ৱেব পৰ্টেলৰো ব্যাপক পৰিসৰ নথকাৰ বাবে উক্ত কথাবোৰ দৃশ্য শ্ৰব্য মাধ্যমত সম্প্ৰচাৰ কৰিব পৰা নাছিলোঁ। এতিয়া তৃতীয় বিশ্বযুদ্ধৰ আখৰাও চলি আছে। সঁচাকৈয়ে এখন বিশ্বযুদ্ধৰ বাবে ৰৈ আছে নেকি পৰেশ অসম? বিশ্বযুদ্ধ হ'লে কি কৰিব পৰেশ অসমে? শুনক পৰেশ অসমৰ নিজ মুখেৰে। হেল্ল' হেল্ল' কুশল খনিক ডাঙৰীয়া নেকি? হয় হয়, মই পৰেশ অসমে কৈছো। নমস্কাৰ নমস্কাৰ। সংগ্ৰামখন বাৰু আৰু কিমান দীঘলীয়া হ'বগৈ যেন লাগিছে বাৰু? এইটো দীঘলীয়া বা চমু হোৱাৰ এই কথাবিলাক আন্তঃৰাষ্ট্ৰীয় যিটো ভূ ৰাজনীতিৰ ওপৰত ভৰসা কৰে। মানে আপুনি যদি অধ্যয়ন কৰিছে বা কৰি আছে, আপুনি গম পাব পৃথিৱীত যিবিলাক ৰাষ্ট্ৰ নতুনকৈ ৰাষ্ট্ৰ জন্ম হয় তাৰ পাৰিপাৰ্শ্বিক মানে অৱস্থানটোৰ ওপৰত ভৰসা কৰে। পাৰিপাৰ্শ্বিক অৱস্থানৰ ভৌগোলিক যিটো ভূ ৰাজনীতিৰ পৰিৱেশটো কেনেকুৱা, সেই পৰিৱেশটো আমাৰ মানে হেৰিয়ৰ আমাৰ স্বাৰ্থত আছে না বা আমাৰ অনুকূলে গৈছে না গোৱা নাই, সেইবিলাকৰ কথাৰ ওপৰত ডিপেণ্ড কৰে। যেনেকৈ আমাৰ ওচৰতে যেনেকৈ আগতে 71ত বাংলাদেশ, সেই সময়ত ভাৰত আৰু পাকিস্তানৰ মাজত যিটো সংঘাত, সেই সংঘাত 49ৰ পৰা লাগি লাগি 65তো লাগিলে, 71ত লাগি থাকি এই সংঘাতবিলাকে এখন নতুন ৰাষ্ট্ৰ জন্ম দি দিয়ে। যেনেকৈ ইষ্টিমো জন্ম হ'ল আমাৰ ওই ইণ্ডোনেছিয়াৰ পৰা কাটি লৈ গ'ল। ইণ্ডোনেছিয়া আৰু অষ্ট্ৰেলিয়া আচলতে ইষ্টিমোটো আগতে স্বাধীনেই আছিলে, নহয় ৰাখি থৈছিলে। সেইটো গৈ চাইনা আৰু অষ্ট্ৰেলিয়াই যি ধৰণৰ ৰাজনীতি যিটো কৰিলে, ইণ্ডোনেছিয়াই ভুল নকৰিলে, ইণ্ডোনেছিয়াই চাইনা আৰু অষ্ট্ৰেলিয়াসকলক অত্যাচাৰ কৰিছিলে, বহু অষ্ট্ৰেলিয়ান বাসী আৰু চাইনিজ বাসীক যেতিয়া মাৰিলে, তাৰপিছত সিহঁতে ৰাজনৈতিকভাৱে কৌশল হেৰি কৰিলে, যিটো সিহঁতৰ কাৰণে সেই ৰাষ্ট্ৰবিলাকৰ কাৰণে প্ৰয়োজন, যে এইটো এটা কৰা প্ৰয়োজন আছে ইণ্ডোনেছিয়াত, সেইটো কৰি দিলে। তেওঁলোকে কচোভো জন্ম হ'ল, চেকোস্লোভাকিয়া যি ধৰণে ভাগি থানবান হৈ গ'ল, বিভিন্ন এটা পৰিস্থিতি আহে, হয় নহয়, বিভিন্ন যে ভৌগোলিক পৰিস্থিতিৰ দ্বাৰা এইবিলাক সৃষ্টি হয়। কিন্তু আমাৰ যেনেকে 1962 হৈছিলে, আমাৰ মানুহবিলাক ঘূদাই আছিলে, যে কোনো মানুহ এটাই নাই, হা, স্বাধীন অসমৰ ফ্লেগ এখন ফ্লেগখন যদি এনেকে আহি যায় তেতিয়া আমি স্বাধীন হৈ আছো, নহ'লে এনেকুৱাবিলাকো থাকে। আৰু কিছুমান ডাইৰেক্ট শক্তিধৰ, বিশ্বৰ শক্তিধৰ যেতিয়া দেশবিলাকক ভাল ধৰণে যদি ডিপ্লমেচি কৰি নিজৰ হাতত আনিব পৰা যায়, বাধ্য হয় বিভিন্ন কাৰণত, হা, শত্ৰুৰ যদি মানে বন্ধু হয় এইবিলাক বহুত মানে ষ্ট্ৰেটেজিৰ ওপৰত ডিপেণ্ড কৰে এইবিলাক। আৰু আমাৰ আমি যে অসমৰ মানুহে কেৱল মাত্ৰ কাৰো সহায় নিদিয়াকৈ আমি ভাৰতীয়সকলক পৰাভূত কৰিম বুলি ভবাটো ভুল, কিন্তু আমি জাগৰি কৰি চলিব লাগিব। যেনেকে ব্ৰিটিছ যেনেকে খেলিলে, ব্ৰিটিছ খেলিব পাৰিলে হেঁতেন, ছেকেণ্ড ৱৰ্ল্ড ৱাৰ নহ'ল, কিন্তু ভাৰতীয়সকলে ব্ৰিটিছক খেলিব পাৰিলে, নোৱাৰিলে কিন্তু, হা, ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হ'লে কিমান দেশ স্বাধীন হ'ল, শ্ৰীলংকা স্বাধীন হ'ল, বাৰ্মা স্বাধীন হ'ল, ইণ্ডিয়া স্বাধীন হ'ল, পাকিস্তান হ'ল, ভূটান, গোটেই পৃথিৱীৰ বহু দেশেই স্বাধীন হ'ল, নে বাৰু? সেইকাৰণে আমি আমাৰ মানে আমি যিটো পথত আছো এইটো সত্য পথত আগুৱাই আছো, আজি নহ'লে কাইলৈ পামেই। ইভেন আমেৰিকাবিলাকো, আমেৰিকা কিমান লংগেষ্ট মিছিছিপি ৱাৰ ৰাখিলে, হা, আমেৰিকানসকলে কৰিছে 1300 বছৰ যুঁজিছিলে উপনিৱেশিক ফ্ৰান্সৰ লগত, ব্ৰিটিছৰ লগত, স্পেইনৰ লগত, সেই যুঁজি যুঁজি যে ভগৱান আছিলেতো লংগেষ্ট ৱাৰ,
একেদিনাই 10,000 অসমীয়া সেনাই অসমৰ থলগিৰি সেনাই যুদ্ধত যুঁজি প্ৰাণ আহুতি দিছিলে আৰু সেই সময়ত বা ষোল্লশ শতিকাত পৰৱৰ্তী ক্ৰমান্বয়ে যিবিলাক মানে আমাৰ থলগিৰি মানুহে এই ভূখণ্ডটো কৰিবৰ কাৰণে যিধৰণৰ প্ৰাণ আহুতি দি আহিছে বা তাৰ ফলশ্ৰুতিটো আজি অসম অসম হিচাপে এটা স্বীকৃতি বিশ্ব মন্দিৰ আছে নহয় জানো এইটো মডাৰ্ণ হিষ্ট্ৰী এইকাৰণে কৈছো মডাৰ্ণ হিষ্ট্ৰী এই সময়ত হোৱা চুক্তিবিলাক চুক্তিবিলাক ধৰক তোমাৰ বা হংকং হংকং মাকাও এইবিলাক চব 18 শতিকাত বিশ্বৰ লগত বিভিন্ন কাৰণ আঞ্চলক এইবিলাক চব ঘূৰাই পাইছে আৰু বহুত পৃথিৱীত বহুত দেশ 18 শতিকাত এইবিলাক আনইকুৱেল স্থিতি হৈছিল এই কৃষিবিলাক নিজৰ যাৰ মানে অধিকাৰ আছে যাৰ নীতি নীতি আছে পোৱা কিন্তু যিখন দেশৰ পোৱাৰ অধিকাৰ আছে ঘূৰাই পাইছে এইটো শাসন কৰিম এই আমুক দিছো এইবিলাকতো চব ঘূৰাই ঘূৰাই পাইছে এইটো আমাৰতো কিয় নাপাম আমি ইণ্ডিয়াৰ লগত চুক্তি কৰা নাই এই মাটি টুকুৰা হয় আজি বাৰ্মা আছে কি কয় ইংলেণ্ড আছে অসম আছে সংসদীয় ৰাজনীতিত আপুনি যদি আমাৰ মাজলৈ আহে সংসদীয় ৰাজনীতিটো মানে প্ৰকৃত গণতন্ত্ৰ নহয়তো গণতন্ত্ৰ এইকাৰণেই নহয় বুলি কৈছো ইয়াৰ চিষ্টেম বিলাক যিবিলাক পদ্ধতিগত ভাৱে কৰিব লাগে গণতন্ত্ৰ যিবিলাক মৌলিক মানে হেৰিবিলাক উপাত্ত বিলাক থাকিব লাগে এইবিলাক নাই নোহোৱা আছে তাক এপ্লাই নকৰে এপ্লাই নকৰে আজি যদি এটা গণতন্ত্ৰ বুলি কবলে এখন আমাৰ এই গণতন্ত্ৰৰ ওপৰত কিমান মানুহ সচেতন এখন দেশৰ মানুহে মানুহৰ নিজৰ বহুমূলীয়া ভোটটো এখন কম্বলৰ লগত এমুঠি চাউলৰ লগত কেইটামান টকাৰ লগত যদি বিক্ৰী কৰি দিয়ে আৰু বিক্ৰী কৰি দিয়া মানসিকতা থাকে আৰু গণতন্ত্ৰৰ দ্বাৰাই মানুহে যে কেনেকৈ পাব বা গণতন্ত্ৰটো কি কি পাব লাগে এই সাম্যক জ্ঞানখিনি যদি নাথাকে তেতিয়াহ'লে তাতে সঠিকভাৱে গণতন্ত্ৰ চৰ্চা কৰিব নোৱাৰি মানে হেৰিয়ৰ বা কি কয় আব্ৰাহাম লিংকনৰ আগৰ যি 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 গণতন্ত্ৰ চলিছিলে আমেৰিকাত তাততো ব্লেকবিলাকক ইফালৰ পৰা চিচাই লৈ যায় ভোট দিবৰ কাৰণে ইফালে লৈ আহে আমাৰ তেনেকুৱা হৈছেতো অসমতো এতিয়া এনেকুৱা হৈ আছে মহিলাসকলক বা অন্যান্য আমাৰ কিণ্ডাৰ্টেন মানুহ আমাৰ ভাইসকলক যি ধৰণে মানে হেৰি কৰি আছে ব্যৱহাৰ কৰি আছে আৰু অসমৰ নিজৰ আপোনাৰ খুদ থলগিৰি একদম অতীতৰ পৰা থকা মানুহখিনি এতিয়া আছে দাৰিদ্ৰ মানুহখিনি গণতন্ত্ৰ কথা নাই নিজাৰ গণতন্ত্ৰ যদি থাকে গণতন্ত্ৰ যেতিয়া এখন দেশত গণতন্ত্ৰ প্ৰতিষ্ঠিত হব তেতিয়াহ'লে এই শাসন ব্যৱস্থাটো একেবাৰে গৰিবলৈকে একদম নিম্ন পৰ্যায়লৈকে গণতন্ত্ৰ হোৱাত নিজাৰ আইন আইন বুলি ক'লে গণতন্ত্ৰ সকলোৰ কাৰণে সমান হ'ব কোনো আইন সমান নাই নাম মানে হেৰিয়ৰ পৰা সম্পদ ডিষ্ট্ৰিবিউচনৰ ক্ষেত্ৰত ৰাজ্যিক বা ৱাইড ডিষ্ট্ৰিবিউচন যিটো হৈ আছে মানে
অঞ্চল ওয়াইজ বুলি প্রথমে ধরেছি অঞ্চল আঞ্চলিক ক্ষেত্র তাতে কোনো মানে গণতন্ত্র নাই সম্পদে হোক বা আইন হোক সমপর্যায়ত তার বসি থাকা নাই অকল এটাই নয় শিক্ষা দীক্ষার ক্ষেত্র সম্পদের ক্ষেত্র কোনো আইনও এটাই হয়ে আছে মেডিকেলের ক্ষেত্র স্বাস্থ্যর ক্ষেত্র কি কয় শিক্ষার ক্ষেত্র শিকানে দিয়া নাই বুলি কলে এটা গণতন্ত্রত একটি চোৱা নাই ইয়া গণতন্ত্রত চকুর আগতে ভেদার মাহি হয়ে আছে কি কয় ইহতে সম্পদ লুটি আছে ইহতর এতিয়া কিছু এম পি হোক মিনিষ্টার হোক এম এল এ হোক ইহতর নিজস্ব মানে প্রতিষ্ঠান আছে মানে ইলেকট্রনিক মিডিয়া আছে ইয়া আছে সেইবিলাক ইহতরে কেলে ধরব এইবিলাক প্রথমে ওপৰৰ পৰা ক্লিন কৰিব লাগে তাৰপিছতে তলত তলত ক্লিন কৰিব লাগে দ্বিতীয় কথা যে গণতন্ত্ৰৰ যিটো প্ৰক্ৰিয়াত আমাক মানে সোমাবৰ কাৰণে আপুনি আহ্বান কৰিলে কথাটো সেইটোৱে কওঁ অসমত কেইটা আছে অনলি 14 এম পি 14 এম পি এ আৰু হেৰিয়ত কিমান আছে 500 বাদ দিলে মানে অলমষ্ট 530 মান হৈ যাব মানিব নেকি নিজৰ সংস্থা কৰি থাকিব লাগিব সংস্থা কৰি থাকিব লাগিব যেনেকে ইউ পি এম পি এইবিলাকৰ মানে এখন এখন হেৰি আছে ক'ৰবাত আছে 55 ক'ৰবাত আছে 100 কিমান ক'ৰবাত 85টা বিহাৰ হওক ইয়ে ইউ পি হওক এম পি হওক সিহঁতৰ সংস্থাটো চাব লাগেতো এইবিলাকে কেতিয়াও আমাক স্বাৰ্থৰ কথা নকয় এই গণতন্ত্ৰী মানে সংসদীয় যিটো পথাৰ এই পথাৰত আমি একো আনিব কেৱল এটাই কৰিব পাৰিম আমাৰ সম্পদখিনি বিনা বিদ্যাই নি থাকিব কেইটকা আমাৰ ৰয়েলিটি এইটো দিওঁ মানে টাইমত দিব আৰু কেতিয়াবা নিদিবও পাৰে এইটোকে আমি সন্তুষ্ট থাকিব লাগিব আৰু জুলুঙ এটা লৈ গৈ দিল্লীলৈ যাব ভিক্ষা কৰিব লাগিব আৰু উন্নতি হ'ব এতিয়া আজি কালি হৈছে চিঞৰ বাহু হৈছে টকা লাগে কোনোবাকে ইমান টকা দিব কিবা কোনোবা দিয়া নাই মাথাউৰি ভাঙিলে কিবা আমাৰ মানুহৰ দুখ দুৰ্গৰ সকলো আগত আৰু গোটেই মানে গোটেই কামবিলাকত যি তাণ্ডৱ চলালে তাৰপিছতে নিশ্চয় কোনো এটা মাত মাতিব নোৱাৰে মাত মাতিলে এটা গাড়ী যাব কালি যদি মোৰ সেই গাড়ীৰ ভয়ত যদি মই কৰোঁ আৰু এইটো গাড়ী ভয়টোতো আৰু নিজৰ ছাত্ৰে মই পূৰণ কৰিব পাৰিম গৃহৰ মিনিষ্টাৰ হ'ব পাৰিম সেইটোতো মোৰ মোৰ যিটো মানে উদ্দেশ্য মোৰ হাবিয়াস সেইটোতো মানে মিনিষ্টাৰ হোৱা নহয়তো এই ভাৰতীয় সংসদীয় পদ্ধতিত গৈ আমি মিনিষ্টাৰ হ'ম কিবা এটা আনিব পাৰিম এইটোতো কল্পনাৰ মানে এইটো এটা জগতখনত বাস কৰাৰ দৰে হ'ব এইটো কেতিয়াও আনিব নোৱাৰে জুলুঙা লোৱা বাহিৰে ভিখাৰী বাহিৰে একো পোৱা নাযায় ইয়াতে আমাৰ যদি অন্তত 100 মানে মেম্বাৰশ্বিপ এম এল এ বা আমাৰ যদি 100 এম পি থকাৰ মানে যদি এৰিয়া হ'ল এইটো তেতিয়াহ'লে হয় 100ৰ এটা হেৰি আছিলে ইণ্ডিয়াত প্ৰাইম মিনিষ্টাৰ হ'ব পাৰিলে মানে ইণ্ডিয়াত প্ৰেচিডেণ্টো হ'ব পাৰিলে কিন্তু 100ৰ কোনো 100 নহয় ন চৈধ্যটা কি ভেলু দিয়ে চৈধ্যটা কি পাতা দিব এইটা পাই চৈধ্যটাৰ ভিতৰত আকৌ ডিভাইডেড হৈ ডিভাইডেড মানে ৰুল আছে ডিভিজন হ'ব চৈধ্যটাৰ ভিতৰত কোনোবা 5টা কিবা কোনোবাই মানে কি কয় আজমল পাৰ্টি হ'ব কোনোবাই বিজেপি হ'ব কোনোবাই কংগ্ৰেছ হ'ব কোনোবাই এ জি পি হ'ব এই দুটা কিন্তু এই ধৰণে কোনো মানে যিটো নেকি ডিচিউনিটি হৈ দিল্লীত একো কৰিব হেমবৰুৱাই কিমান চিঞৰিছিলে জৱাহৰলাল নেহৰুক একদম ব্যতিব্যস্ত কৰি থাকে অনুভৱ হেমবৰুৱা কি কৰি কিমান চিঞৰিলে কিমান শক্তিশালী মানুহ একো কৰিব পৰা নোৱাৰিলে পৰৱৰ্তীত নাই আৰু পৰৱৰ্তীত যিমানবিলাক এম পি গৈছে চক্ৰ শৈলবৰ্ধন কৰি নিজৰ নিজৰ মানে কিবা এটা সেইটো লৈ চলি থাকে সিহঁতে তাৰ দুটা উপৰিত একো কোৱা নাই আৰু দুটামান যদি চিঞৰ সেইটো মিনিষ্টাৰ পোৱা লাগে কেনেকৈ মানে ই হ'ব আৰু এই সংসদীয় ভাৰতীয় সংসদীয় পদ্ধতিয়ে অসম যেতিয়া উন্নতি নহয় ভিখাৰীৰ পৰা ভিখাৰীলৈ যাব ভিখাৰীৰ পৰা ভিখাৰীলৈ মানে মানে উন্নতি নহয় সিহঁতৰ অধুন্নতিৰ ফালে গুচি যাব এই মানে সেইকাৰণে এইটো যিটো আপুনি কৈছে যে আহি যাব এইটোতো
আমি এটো কিবা ভারতীয় সংবিধান মানিব নয় কিয় মানে সংবিধানৰ লগত আমাৰ কোনো ৰিলেচন নাই সম্বন্ধ নাই আমাৰ ভৌগোলিকভাৱেও বাতে কোনো সম্বন্ধ নাই মানে বুৰঞ্জীগতভাৱে আমাৰ সম্বন্ধ নাই যেটো আমি জানো বুৰঞ্জী পঢ়িছো আৰু এটো এটা সঁচা এইবিলাক কথা সঁচা কথা এতিয়াও লিপিবদ্ধ জ্ঞান বাবু পেটখন এতিয়াও লিপিবদ্ধ হৈ আছে আৰু এইটো কথা বিচাৰ আমি সঁচাৰ ওপৰত ভৰ দিহে খুজিছো আমি পশ্চিমবংগ খোজা নাই আমি বিহাৰ খোজা নাই ভাৰতৰ বিশাল সৈন্যবাহিনীৰ বিৰুদ্ধে যুঁজ দিয়াটো সহজ নহয় তৎসত্ত্বেও মই কওঁ যে আকৌ এখন বিশ্বযুদ্ধ হোৱাৰ সন্ধিখনত আপোনালোকে সুযোগটো ল'ব নেকি বাৰু ধৰক স্বাধীনতা অসম এতিয়া ইমানবিলাক হোৱাৰ পিছত কথা কৈছো হা কিছুমান কৌশল থাকে যেতিয়া যেতিয়া মানে দুটা বাঘে দুটা বাঘে চূড়ান্ত ভাৱে মানে মানে কামোৰা কামুৰিকৈ একেবাৰে শেষত লেবেজান হয় আৰু সেই বাঘ তেতিয়া সাধাৰণ ফাফৰে পোৱা কুকুৰ এটাইও মানে তাক পৰাভূত কৰিব পাৰে আৰু এইটো এতিয়া পৰাভূত কথা নহয় এতিয়া মানে মহাত্মা গান্ধীক ব্ৰিটিছক পৰাভূত কৰিব পাৰিলেহেঁতেন নেকি মহাত্মা গান্ধী ভয়ত ব্ৰিটিছ আঁতৰিছে নেকি অথবা নাইতো ৱৰ্ল্ড পলিটিকেল অৰ্ডাৰ নাই এতিয়া গোটেই পৃথিৱীত শান্তি লাগে আৰু ব্ৰিটিছৰ ইমান এনেকুৱা ধৰণে ব্ৰিটিছ জড়িত হ'ল মানে এদিনতে এটা দিনতে জাৰ্মানীয়ে এশ কিমান বাৰ এশ দহ বাৰ এশ তিনিবাৰ আক্ৰমণ কৰিছিল গোটেই লণ্ডন চহৰ তৎ কৰিছে কৈছিলে আৰু এনেকুৱা পৃথিৱীৰ চৌ দিশে ব্ৰিটিছ আৰ্মি মানে জাপানৰ অধীনত আছে জাপানৰ জাপানে মানে হেৰি কৰিছিলে বা পিজনাছ ৱাৰ বনাইছিলে জাৰ্মানীয়ে বনাইছিলে এনেকুৱা তাৰপিছতে ইহঁতে আকৌ ভাৰতৰ লগত হেৰি কৰিবৰ কাৰণে সেইটো মানে আন্দোলন যদি হৈছিলে গোটেই অঞ্চলত ইণ্ডিয়ান কণ্টিনেণ্টত সেই সময়ত আৰু ব্ৰিটিছে সেইবিলাক ডমিনেট কৰিবৰ কাৰণে সাহস নাছিলে আৰু ভাৰততো গোটেই দাবী গ'ল চবেই যে আমাক স্বাধীনতা লাগে সেইটো চবৰ সেইকাৰণে শান্তিৰ ঠাইৰ ক্ষেত্ৰত সিহঁতে বিশ্ব শান্তিৰ ক্ষেত্ৰত ইহঁতে এৰিবলৈ বাধ্য হ'ল কাইলৈ যদি হয় আমি কেলৈ সুবিধা কৰিম সুবিধাটো কেলৈ আমিতো সুবিধাটো নেৰো ন আমাৰ নিজৰ মাটি লাগিব আমাৰ নিজৰ নিজে দেশ নিজৰ নিজে সুন্দৰকৈ কৰিম হয় আমাৰ মানুহ আছে শিক্ষা দীক্ষা আছে সকলো মানুহৰ অসমৰ মানুহ শিক্ষা দীক্ষা আছে অসমৰ মানুহ অসমৰ সম্পদ আছে কিয় নোৱাৰিলো অসমৰ মাজতে অসম কিমান চাইণ্টিষ্ট আছে কিমান ইঞ্জিনিয়াৰ আছে কিমান ডাক্তৰ আছে আনক চবটো যুদ্ধ হলে নমৰে নহয় চবটো যুদ্ধ হলে যেতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈছিলে কিবা হৈছিলে সেইবিলাক অসমৰ ডাক্তৰ কেইটা আছিল অসমত ইঞ্জিনিয়াৰ কেইটা আছিলে ইনষ্টিটিউট ইঞ্জিনিয়াৰ কেইটা আছিলে ডাক্তৰ কেইটা আছিলে হাতে গণা কেইজনমান হাতে গণা কেইজনমান হয়তো মানে উচ্চ বৰ্ণৰ কেইজনমান ব্যক্তি আছিলে হাতে গণা স্বীকৃতি জাতি বৰ্ণ নিৰ্বিশেষে লাখ লাখ মানে ডাক্তৰ আছে হাজাৰ হাজাৰ ইঞ্জিনিয়াৰ আছে দেশ কৰিবৰ কাৰণে ডাক্তৰ ইঞ্জিনিয়াৰ মানে শিক্ষা শিক্ষাবিদসকল আছে এজস্ব আছে আজি নৱপ্ৰজন্ম শিক্ষিত আমাৰ যিহেতু উঠি অহা শিক্ষিত দেশ কৰিবৰ কাৰণে মানে সহজ আৰু কেৱল মাত্ৰ লাগিব দেশ ভাল যদি ভাল ধৰণে দেশ গঢ়িব লাগে তেতিয়াহ'লে পেট্ৰিয়টিক গেলটো থাকিব লাগিব পেট্ৰিয়টিক গেলটো থাকিলেহে এটা জাতিয়ে এখন দেশ নতুনকৈ গঢ়িব পাৰে সৃষ্টি কৰিব পাৰে যদি পেট্ৰিয়টিক গেল নাথাকি কেৱল মাত্ৰ এই যে ঘোষকোৰ স্বাৰ্থপৰ এনেকুৱা উপায় থাকিলে লাভ নাই এইবিলাক আকৌ দেশ ধ্বংস কৰিব সেইকাৰণে পেট্ৰিয়টিক এটা জাতিৰ যদি পেট্ৰিয়টিক গেল থাকে গোটেই মানুহ জনগণৰ যদি পেট্ৰিয়টিক গেল থাকে তেতিয়াহ'লে কিন্তু সেই জাতিয়ে থিয় দিব পাৰিব পেলেষ্টাইনী এটুকুৰা মাটি দি দিছিলে এই কি কয় 48ত ব্ৰিটিছে ব্ৰিটিছে এইটো যিটো মানে প্ৰাইম মিনিষ্টাৰটোৱে এটুকুৰা অকণমান মাটি এটা আইডিয়া তাৰ আইডিয়াটো দি সিহঁতে ইহুদীসকলক স্থাপন কৰিলে তাতেতো ইজৰাইল বনাই ল'লে ল'লে নাই তাৰপিছতে চাইনাক কেনেকুৱা ধৰণে বছৰ বছৰ ধৰি একদম যুগ যুগ ধৰি পৃথিৱীৰ বিভিন্ন দেশৰ হেৰিয়ে মানে আহি পিনি মিছনাৰীবিলাকে আহি পিনি কি কয় উপনিবিশ শাসক গোষ্ঠী আহি গোটেই চাইনা তছনছ কৰি দিছিলে তাৰপিছতো নিজে ভৰি যায় কেনেকৈ এইটোতো পেট্ৰিয়টিক গেলটো থাকিব লাগিব মানুহৰ আমাৰ প্ৰচুৰ সম্পদ আছে মানুহ আমি দেশ কৰিবৰ কাৰণে কাৰিকৰৰ অভাৱ নহ'ব বিভিন্ন দেশৰ পৰা আমি সহায় সহযোগ ল'ব পাৰিম গিভ এণ্ড টেক ৰিস্পেকশ্যন থাকিব গিভ গিভ এণ্ড টেক আমাৰো ল'ব এইটোতো পৃথিৱীৰ এইটোৱে চলিব আৰু পৃথিৱীৰ এটা স্বাধীন পোৱা দহ বছৰ পোন্ধৰ বছৰ পিছতে আমি বহু আগবাঢ়ি যাম যেতিয়া আমাৰ জ্ঞান আছে বুদ্ধি আছে ৰিচোৰ্চ আছে এতিয়া আমি দহ বছৰ পিছতে ইণ্ডিয়াৰ যিকোনো হেৰিয়ৰ লগত এটা অঞ্চলৰ লগত আমি মানে আমি
ফেম ফেমা ওই জন্য না আমি সকলোকে পিছফালে বহু আগুৱাই যাব পাৰিম ইভেন বম্বেকো আমি আগুৱাই যাব পাৰিম বম্বেকো পিছফালে আমি আগুৱাই যাব পাৰিম উৰিত কেনে আমি বাংলাদেশৰ কাৰেঞ্চি আজি ভাৰতৰ সমানমান হৈ গৈছে কি কাৰণে আজি সমানমান পাইছো সেইদিনা চেভেণ্টি ওৱানৰ স্বাধীন হৈছে হৈছে নাই বাৰু চেভেণ্টি ওৱানত আজি স্বাধীন হৈছে এতিয়া আৰু মানে ঢাকা চহৰ কি কেনেকুৱা আৰু মানে গুৱাহাটী চহৰ কেনেকুৱা তোমালোকে গলে গম পাব আপোনালোকে গলে গম পাব গম পাব থেংক ইউ এক দুর্গম যাত্রা হর্যত উত্তাপ বিচারি আমার যাত্রা চন্দ্রর পোহরর দরে আমি দিম স্বচ্ছ বার্তা আপনার মঞ্চ আপনার কণ্ঠ সন্মুখ